690 এখন আৰু আছে এখন নিউ মডেল হয় 2024 ৰ গাড়ী হয় আপোনাৰ এপ্ৰিল মাহৰ গাড়ী 2100 চলিছে আৰু এইখনৰ প্ৰাইসটো আছে এখন আছে RC 390 BS6 মডেল হয় 2021 ৰ এপ্ৰিল মাহৰ গাড়ী 31000 ৰানিং আছে প্ৰাইসটো Activa 5G পৰা ষ্টাৰ্ট কৰিছো 2018 ৰ মডেল হয় প্ৰাইস Activa 6G 2020 ৰ BS6 মডেল হয় এইখনৰ প্ৰাইসটো আছে Interceptor 650 BS4 মডেল হয় 2019 ৰ 19 মডেল ৰানিং মিনিমাম হয় 7200 ৰানিং হয় তো গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে প্ৰত্যেক ল'ৰাৰে ড্ৰিম বাইক এখন থাকে গতিকে ড্ৰিম বাইক যদি ল'ম বুলি ভাবি আছে আপোনালোকে AH মটৰছত আহিব পাৰে AH মটৰছৰ স্বত্বাধিকাৰী দাদা আছে মোৰ সৈতে দাদা স্বাগতম জনাইছোঁ মোৰ ভিডিঅ' নমস্কাৰ সকলোকে হয় আপোনাৰ লগত প্ৰথম ভিডিঅ' গতিকে ঈদ সন্মুখত আছে কি স্পেচিয়েল অফাৰ দিব দাদা কওক ঈদ বুলি আপোনাৰ বেলেগ অফাৰ নাই আমাৰ যদি ভিডিঅ'টো আপোনালোকে পাৰ্টিকুলাৰ এই ভিডিঅ'টো চাই আমাৰ আহে মানে গাড়ী ল'ব তেতিয়াহ'লে ফুল টেংক পেট্ৰল আমাৰ ফালৰ পৰা ঈদ বুলি আপোনালোকৰ গিফ্ট দিয়া আছে আচ্ছা ফুল টেংকি পেট্ৰল দি দিব ইয়াৰ পৰা কিন্তু কি আপোনালোকে আহি পিনে আমাক ভিডিঅ'টোৰ কথা ক'ব লাগিব কেতিয়াবা কি হয় কাষ্টমাৰে গাড়ী লৈ যায় লৈ যোৱাৰ পিছত ভিডিঅ'টো দেখে ক্লেম কৰে মানে অফাৰটো তেতিয়াতো নাপাব তেতিয়া নাপাব আগত কৈ দিব আৰু ওকে ইয়াৰ পৰা বাইক ল'ব লাগিলে ক'ত আহিব লাগিব এড্ৰেছটো জনাই আমাৰ এড্ৰেছটো হৈছে আপোনাৰ গুৱাহাটী খ্ৰীষ্টান বস্তি বুলি কয় আপোনালোকৰ GMC যিখন মেডিকেল আছে চবে চিনি পায় আৰু গণেশগুৰি বজাৰখনৰ মাজত ঠিক লিংক ৰোড হয় এইটো ঠিক মাজতে আপোনাক গুগলতো AH মটৰ চাৰ্চ কৰিলে লোকেশ্যন পাই যাব কোনোবা যদি বাছত আহে খ্ৰীষ্টান বস্তি বাছ ষ্টেচনত নামিব নামি আমাক কল কৰিলে আমি গাইড কৰি দিম আচ্ছা গাইড কৰাই দিব আৰু চাওক অসংখ্য বাইক আছে যাক যি বাইক লাগে কিমান মান টকাৰ পৰা ষ্টাৰ্টিং হ'ব আজি দাদা আমাৰ তাত মেক্সিমাম পৰা নতুন মানে কালেকশ্যন থাকে কম বয়সৰ তাৰ মাজত 30 ৰ পৰা আছে গাড়ী 30 ৰ পৰা আচ্ছা 30000 টকাৰ পৰা আপোনালোকে গাড়ী পাব অসংখ্য গাড়ী আছে 200 মান ষ্টক আছে নেকি আপোনাৰ বেছি আছে কিন্তু কথাটো হ'ল আমি ৰেডি মানে ফুল ৰেডি আপোনাৰ 150 200 আশে-পাশে থাকে আৰু আচ্ছা 150 200 আশে-পাশে থাকে গতিকে এনেকুৱা নহয় যে বহুত গাড়ী আছে কিন্তু ৰেডি নাই 50 খন ৰেডি আছে হেনেকুৱা নহয় মেক্সিমাম গাড়ী ৰেডি থাকে মেক্সিমাম গাড়ী ৰেডি থাকে গতিকে 150 200 গাড়ী কম গাড়ী নহয় গতিকে যি গাড়ী বিচাৰে আপোনালোকে সেই গাড়ীয়ে পাই যাব ইয়াতে বাইক যি বাইক ল'ম বুলি ভাবে দেৰি নকৰো নেকি দাদা আজি ষ্টাৰ্ট কৰো নে কি কয় ওকে প্ৰথম MT15 ৰ পৰা ষ্টাৰ্ট কৰো কওক দাদা MT15 মোৰ ওচৰত ব্লেকত আছে আপোনাৰ BS6 USD ফৰ্ক হয় 2023 ডিসেম্বৰৰ হয় আপোনাৰ আচ্ছা এতিয়া মানে 24 ধৰি চলিব পাৰে 12,000 কিলোমিটাৰ ৰানিং আছে আৰু এখনৰ প্ৰাইসটো আছে 1,49,000 আচ্ছা ৰিফাইনেন্স ক'ত হ'ব দাদা ৰিফাইনেন্স অলমোষ্ট কামৰূপ মেট্ৰ' ৰুৰেল হৈ যায় বৰপেটা হৈ যায় দৰং হৈ যায় উদালগুৰি বাক্সা আচ্ছা বৰপেটা এনেকুৱা ভালেখিনি জাগাত হৈ যায় আৰু ৰিফাইনেন্সৰ কিবা কথা থাকিলে আপোনালোকে দাদাক কল কৰিব পাৰিব ৰিফাইনেন্সত আপোনাৰ ডকুমেণ্টছ এবাৰ কৈ দিছোঁ একদম সিম্পল ডকুমেণ্টছ পেন কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ আইডি আচ্ছা বেংক পাছবুক আৰু ATM কিন্তু আপোনাৰ এটাই খালি আপোনালোকে এইটো কথা ধ্যান ৰাখিব যে আধাৰ কাৰ্ডত লিংক থকা মোবাইল নম্বৰটো লাগিব কাৰণ OTP যেহেতু লাগে যদি কোনোবা কাষ্টমাৰ এনেকুৱা আছে আধাৰ কাৰ্ডত থকা মোবাইল নম্বৰটো বৰ্তমান চলি থকা নাই আপোনালোকে নতুন এটা নাম্বাৰ আধাৰ কাৰ্ড অফিসত গৈ আপডেট কৰি বা অনলাইনে হওক বা অফলাইনে হওক কৰি মিলি মোবাইল নম্বৰটো যাতে লিংক থাকে যাতে দৰকাৰী লাগিবই ওকে নেক্সট কক এখন 2024 ৰ মডেল হয় মাৰ্চ মাহৰ গাড়ী ৰানিংও কম আছে 10,000 মাত্ৰ ৰানিং আছে ইয়াৰ প্ৰাইসটো আছে আপোনাৰ 1,43,000 ত পাই আছে আকৌ এখন আছে ওচৰতে RS এখন আছে আপোনাৰ 2023 অক্টোবৰ মাহৰ গাড়ী ৰানিং আৰু কম 3,500 চলিছে প্ৰাইসটো হ'ব 1,36,000 আচ্ছা 136 দুটা কালাৰত আছে যাক যি কালাৰ লাগে ল'ব পাৰিব নেক্সট কক RS আৰু আছে মই দেখাই দিম BS6 হোৱাইটত আছে আৰু ৰেডত আছে গ্ৰে কালাৰ আছে মই দেখাই দিম পিছত আচ্ছা এখন আছে NS200 এখন BS4 ৰ লাষ্ট মডেল 2020 ফেব্ৰুৱাৰী মাহৰ গাড়ী আচ্ছা ৰানিংও কম আছে 20,000 ফুল গেটআপত আছে আৰু এইখন গাড়ী যদি লৈ আপোনালোকে AH মটৰছ ভিজিট কৰিব প্ৰাইসটো হ'ব 84,000 ওকে এখন আছে ৰয়েল এনফিল্ডৰ মেটিউৰ 50 ৰেড কালাৰ আছে বহুত ভাল কণ্ডিশ্যনত 2022 অক্টোবৰ মাহৰ গাড়ী হয় আচ্ছা 10,000 কিলোমিটাৰ ৰানিং আছে আৰু ইয়াৰ প্ৰাইসটো আমি কৈছো 1,45,000 ওকে নেক্সট নেক্সট আছে ক্লাছিক 350 2020 ফেব্ৰুৱাৰী মাহৰ গাড়ী ব্লেকত আপোনাৰ 28,000 ৰানিং আছে প্ৰাইস আছে আপোনাৰ এখনৰ 1,11,000 আচ্ছা 1,11,000 আছে ব্লেক বিউটি বহুতে বিচাৰি থাকে গতিকে AH মটৰছত আপোনালোকে পাই যাব নেক্সট কক দাদা এখন আছে আপোনাৰ হান্টাৰ 350 E20 মডেল 2023 ডিসেম্বৰ 22 ডিসেম্বৰৰ ৰেজিষ্ট্ৰেচন হয় আচ্ছা আৰু কিলোমিটাৰ চলিছে আপোনাৰ 20,000 ওকে আৰু ইয়াৰ প্ৰাইসটো আহিব আপোনাৰ 1,49,000 149 ত আহি যাব ৰিফাইনেন্স হ'ব দাদা হৈ যাব কিমান ডাউন পেমেন্ট কিমান আহিব চাওক যদি প্ৰফাইল ভাল আছে 30-35 দিলে হ'ব আৰু এভাৰেজ যেটো নৰমাল যেটো হয় ডাউন পেমেন্ট হেতু হ'ব মোটামুটি 50 মান আহিব 50 মান আহি যাব নেক্সট কক নেক্সট এখন আছে ক্লাছিক 50 আৰু এটা মডেল লেটেষ্ট মডেল হয় 2023 অক্টোবৰৰ গাড়ী ওকে 12,000 কিলোমিটাৰ ৰানিং আছে ৰানিং কম আচ্ছা গাড়ীৰ লুক আপোনালোকে দেখিব পাৰিছে বহুত ধুনীয়া গাড়ী আৰু এইখনৰ প্ৰাইসটো হ'ব
68,500 আচ্ছা নেক্সট এটা এইবোৰ আছে আপোনাৰ Yamaha FZS ভাৰ্জন 3 হয় 2022 মাৰ্চ মাহৰ গাড়ী Okay. ৰানিং কম 18,000 চলিছে আচ্ছা। প্ৰাইচটো আছে 84,000 84,000 হয়। গ্ল্যামাৰ কক গ্লেমাৰ আছে 2023 লাষ্টৰ গাড়ী হয় নিউ মডেল লুকটো হয় আচ্ছা আৰু এইখনৰ প্ৰাইচটো আহিব আপোনাৰ 68,000 68,000 চিল ইঞ্জিন পাব দাদা চিল ইঞ্জিন ওকে ডমিনাৰ কক ডমিনাৰ নহয় NS400 NS400 আচ্ছা জেড মডেল হয় 2024 অক্টোবৰৰ গাড়ী Okay. মানে অলমোষ্ট 7-8 মাহ ৰানিং হয় কিলোমিটাৰ মিনিমাম চলিছে 7,000 Okay. আৰু ইয়াৰ প্ৰাইচটো আহিব 1,69,000 আচ্ছা 1,69,000 পাই আছে NS400 যিসকলে বিচাৰি আছিলে এইচ মটৰ্ছৰ পৰা আপোনালোকে লৈ যাব পাৰিব এইখন দাদা এইখন ডাউন পে'মেণ্ট কিমান আহিব কওক এইখন আপোনাৰ 50 মান প্ৰফাইল ভাল হ'লে আৰু যদি আগে পিছে একো লোন নাই হয় প্ৰফাইলটো সেনেকুৱা বৰ ষ্ট্ৰং নহয় তেতিয়াহ'লে অলপ 70 মান দিব লাগিব 70 মান দিব লাগিব আচ্ছা নেক্সট কওক ডমিনাৰ নেক্সট আছে ডমিনৰ 2022 মডেলৰ Okay. আপোনাৰ 250 হয় আচ্ছা। আৰু 27,000 ৰানিং আছে হয়। প্ৰাইচটো আছে 1,19,000 1,19,000 আচ্ছা 1,19,000 টকাত পাব এক্সপালছ কওক দাদা এক্সপালছ 4B বহুত ভাল কণ্ডিশ্যনৰ এপ্ৰিল মাহৰ 2023 মডেল আচ্ছা ৰানিং মিনিমাম আছে 12,000 ৰানিং হয় ফুল গেটআপৰ গাড়ী একো কৰিব নালাগে গোটেই ইনষ্টল কৰা আছে আচ্ছা আৰু এইখনৰ প্ৰাইচটো হ'ব 99,000 99,000 কামটো নাই দাদা একো একো কাম নাই, গাড়ীৰ কামে নাই একো নাই অ'কে ধুনীয়া গাড়ী পালচাৰ কওক পালচাৰ 125 125 2021 মডেল হয় 29,000 ৰানিং আছে 55,000 আহিব আচ্ছা 55,000ত 125 পাই আছে ন এইখন আছে RC 390 BS6 মডেল হয় হয় 2021 এপ্ৰিল মাহৰ গাড়ী আচ্ছা 31,000 ৰানিং আছে প্ৰাইচটো আছে 1,79,000 আচ্ছা 179 পাব 70 মান ডাউন পে'মেণ্ট দিলে ওলাই যাব দাদা ওলাই যাব মেইন কথাটো সেইটোৱে মেইন একচুৱেলি কি প্ৰফাইল যদি কাৰোবাৰ ভাল আছে প্ৰফাইল বুলি ক'লে চাওক মই বুজাই দিওঁ হয় কোনো যদি একো লোন আজিলৈকে লোৱা নাই হয়। তেওঁ হৈ গ'ল একো লোন লোৱা নাই -1 চিভিল -1 ডাউন পে'মেণ্টটো সদায় বেছি আহিব আচ্ছা কাৰণ আগতে লোন লৈছে ভালকৈ দিছে চিভিল ভাল ওকে তেওঁৰ অলপ কম ডাউন পে'মেণ্ট হয় কম ডাউন আৰু অলৰেডি যাৰ চিভিলো ভাল আৰু প্ৰফাইল বুলি ক'লে ষ্টেটমেণ্ট যাৰ ভাল মানে হয়। বেংকৰ লগত ট্ৰানজেকশ্যন যাৰ ধুনীয়াকৈ আছে আচ্ছা তেখেতৰ আৰু কমত হ'ব আৰু কমত হৈ যাব সেইটোৱে। ওকে নেক্সট কওক দাদা কি দেখাব এইখন দেখাই দিওঁ RC 390 এইখন আৰু আছে এখন নিউ মডেল হয় আচ্ছা 2024 গাড়ী হয় আপোনাৰ এপ্ৰিল মাহৰ গাড়ী Okay. 2,100 চলিছে হয়। আৰু এইখনৰ প্ৰাইচটো আছে আপোনাৰ 2,45,000 আচ্ছা 245ত এইখন পাই যাব হয়। তো যদি ল'ম বুলি ভাবি আছে অতি সোনকালে যোগাযোগ কৰক গাড়ী চাওক অৰিজিনেল পেণ্টত চিল ইঞ্জিন পাই যাব গাড়ী এয়া চাই লওক নেক্সট কওক দাদা ASD ৰোডষ্টাৰ কাৰোবাক যদি কম বাজেটত যদি লাগে হয়। 22 মডেল হয় ৰানিঙো আপোনাৰ 20,000 চলিছে বেছি চলা নাই আচ্ছা এই মিনিমাম প্ৰাইচটো দি দিম 1,05,000 টকা 1,05,000ত আচ্ছা 1,05,000 টকাত পাই আছে নেক্সট কওক ইণ্টাৰচেপ্টৰ 650 হয়। BS4 মডেল হয় 2019 আচ্ছা। 19 মডেল Okay. ৰানিং মিনিমাম হৈ আছে 7,200 ৰানিং হয় হয় কম চলা গাড়ী আৰু মানে BS4ত ইমান কম চলা গাড়ী ছেকেণ্ড হেণ্ডত পোৱা বহুত টান হয় আচ্ছা আৰু এইখনৰ প্ৰাইচটো হ'ব 1,75,000 আচ্ছা 175ত পাই আছে চিল ইঞ্জিন পাব দাদা এইখন চিল ইঞ্জিন ওকে নেক্সট R15 কওক R15 V4 চাব পাৰে 2024 মাৰ্চ মাহৰ গাড়ী হয় ৰানিং মিনিমাম আছে 8,000 আচ্ছা আৰু ইয়াৰ প্ৰাইচটো আছে 1,62,000 আৰু এখন আছে ওচৰতে এইখন 2023 R15 হয়। V3 Okay. আৰু এইখনৰ প্ৰাইচটো আহিব 1,15,000 আচ্ছা নেক্সট কওক নেক্সট জিক্সাৰ আছে আপোনাৰ SF 2024 মডেল হয় আচ্ছা টপ মডেল ৰাইট কানেক্ট এডিশ্যন হয় 4,900 ৰানিং আছে প্ৰাইচটো আছে 1,15,000 ইয়াতে এটা কথা মই তোমাৰ ভিডিঅ'ৰ প্ৰথমতে কৈ দিওঁ হয়। আপোনালোকে ডকুমেণ্টছটো আমাৰ এক্সট্ৰা হয় আচ্ছা। মানে RC যিটো খৰচ সেইটো আমি বেলেগকৈ লওঁ হয় মানে কেছত যদি লয় আৰু ফাইনেন্সত লয় অলপ এমাউণ্টটো ডিফাৰেঞ্চ হয় তো Okay. চব আমি ইনক্লুড কৰি ৰখা নাই হয় এইটো এক্সট্ৰা হ'ব ফাইনেন্সত ল'লে মিনিমাম কিমান মান টকা আহিব দাদা ক'ব পাৰিব নেকি ট্ৰেন্সফাৰৰ মানে কাগজটো হয় 3,000 এটা আহিব 3,000 আহিব 3,000 আহি যায়। আচ্ছা যদি ৰিফাইনেন্স কৰে 3,000 এটা ডকুমেণ্টেশ্যনত আহি যাব তো আপোনালোকে দাদাৰ সৈতে কিবা বিশেষ কথা থাকিলে পাতিব পাৰিব আৰু Next যদি কওক। কেছত হয়। আপোনাক ল'ব বিচাৰে কেছ ডিছকাউণ্ট আমি গোটেইখিনি গাড়ীতে কিবা না কিবা কেছ ডিছকাউণ্ট হয়। গাড়ী লৈ 3,000 5,000 10,000লৈকে কেছ ডিছকাউণ্ট থাকে আচ্ছা। গাড়ী লৈ আৰু গাড়ী লৈ মানে অ'কে নেক্সট কওক RC 200 KTM-ৰ BS6 হয় 21 এইটো লাষ্ট ডিচেম্বৰ মাহৰ গাড়ী হয়। 15,000 ৰানিং আছে প্ৰাইচটো আছে 1,28,000 অ'কে RC 125 BS6 হয়। 22 মাৰ্চ মাহৰ গাড়ী হয় হয়। 30,000 চলিছে প্ৰাইচ আছে 1,10,000 আচ্ছা 2023 নৱেম্বৰৰ গাড়ী হয় আচ্ছা অলমোষ্ট 1.5 বছৰ হৈছে 22,000 ৰানিং আছে Okay. প্ৰাইচটো হ'ব 1,87,000 আচ্ছা 157,000 187,000 আপোনালোকে এইখন পাই যাব নেক্সট কওক দাদা নেক্সট ডিউ 390 আপোনাৰ জেন 2 হয় 2023 মাৰ্চৰ গাড়ী আচ্ছা আপোনাৰ 16,000 চলিছে Okay. প্ৰাইচটো হ'ব 262 অ'কে 2,62 নেক্সট ছেম আৰু 223 মডেলে হয় হয় ৰানিং এইখনো কম হয় 4,300 ৰানিং আছে আচ্ছা ইয়াৰ প্ৰাইচটো হ'ব 2,72,000 চিল ইঞ্জিন পাব এইখন চব চিল চব আচ্ছা নেক্সট কওক নেক্সট এইখন চাব পাৰে ডিউক 390 জেন 3 মডেল হয় আপোনাৰ
2025 মডেল হয় এই বছৰতে গাড়ী আচ্ছা তো নতুন যদি কোনোবা ল'ম বুলি ভাবিছে 2025 মডেল এখন ল'ব পাৰে মাত্ৰ 800 কিলোমিটাৰ ৰানিং আছে 800 কিলোমিটাৰ হয় আচ্ছা মাত্ৰ 800 কিলোমিটাৰ ৰানিং এখনৰ প্ৰাইচটো 2,85,000 আহিব আচ্ছা নতুনখন কিমান পৰে দাদা 3,60,000 মান পৰিব 360 মান পৰিব মানে সেকেন্ড হ্যান্ড মার্কেটত আহি গ'ল মানে বহুতখিনি ডিসকাউন্টত আপোনালোকে পাই যাব মাত্ৰ 800 কিলোমিটাৰ ৰানিং আছে নেক্সট কো নেক্সট ডিউক 200 আছে সৰি ডিউক 250 ওকে 2023 ৰ মে মাহৰ গাড়ী আচ্ছা 14,000 ৰানিং আছে হয় আৰু এইখনৰ প্ৰাইচটো হ'ব 1,72,000 আচ্ছা নেক্সট কো নেক্সট ডিউক 200 আপোনাৰ 2024 ৰ মডেল হয় 13,000 চলিছে ইয়াৰ প্ৰাইচটো আছে 1,59,000 159 হয় ওকে তো আমি লৈ আহিছোঁ আপোনাক এবাৰ আমাৰ আৰু এটা সেকেন্ড ষ্টক ইয়াত হয় ইয়াতেও বহুতখিনি গাড়ী আছে আৰু বেলেগ গুদামত আছে গোটেইখিনি দেখাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব ইয়াতে মই দেখাইছোঁ সুপাৰ স্প্লেণ্ডাৰ হয় সুপাৰ স্প্লেণ্ডাৰ চাব পাৰে একদম লেটেষ্ট মডেল 2023 এপ্ৰিলৰ গাড়ী হয় ওকে 20,000 চলিছে আচ্ছা আৰু এইখনৰ প্ৰাইচটো হ'ব 65,000 হ'ল আচ্ছা 65,000 ত পাই যাব সুপাৰ স্প্লেণ্ডাৰ খুব ডিমান্ডত থকা গাড়ী এখন ল'ব পাৰিব এইচ মটৰ্ছৰ পৰা হয় আপাচি নেক্সট চাব পাৰে আপাচি 2V 2023 জুন মাহৰ গাড়ী আচ্ছা আৰু এইখনৰ প্ৰাইচটো হ'ব 1,09,000 ওকে হান্টাৰ কক হান্টাৰ আছে 2024 ফেব্ৰুৱাৰী মাহৰ গাড়ী 19,000 ৰানিং আছে আচ্ছা ইয়াৰ প্ৰাইচটো হ'ব 1,53,000 ওকে নেক্সট দাদা এখন আপোনাৰ ৰনিন আছে টিভিএছৰ আচ্ছা ভাল বহুত কাষ্টমাৰে এখন বিচাৰে আৰু কম চলা গাড়ী 2024 জুলাই মাহৰ গাড়ী ওকে 7,000 চলিছে ইয়াৰ প্ৰাইচটো হ'ব 1,19,000 1,19,000 আচ্ছা 1,19,000 টকাত পাই আছে টায়াৰৰ কণ্ডিশ্যন চব টায়াৰৰ লুমে যোৱা নাই চাই লওক তো অতি সোনকালে যোগাযোগ কৰক এইখনো ফাইনেন্স হ'ব দাদা হৈ যাব আচ্ছা নেক্সট কওক ESD এডভেঞ্চাৰ আপোনাৰ 2023 ডিচেম্বৰৰ গাড়ী হয় 424 বুলিয়ে ক'ব পাৰি একো নাই 8,000 চলা প্ৰাইচটো আছে মিনিমাম আপোনাৰ 1,19,000 1,19,000 আচ্ছা MT-15 কক MT-15 2023 মডেলৰ গাড়ী হয় আৰু এইখনৰ আপোনাৰ মোটামুটি 13,000 ৰানিং আছে ওকে আৰু ইয়াৰ প্ৰাইচটো আছে 1,45,000 আচ্ছা 145ত আপোনালোকে MT-15 পাই আছে নেক্সট দেখাইছোঁ হৰ্নেট চাব পাৰে হয় হৰ্নেট আপোনাৰ 2019 BS4 লাষ্ট টপ মডেলটো হয় মানে ষ্টিকাৰটো চালে গম পাব আচ্ছা এইটো লাষ্ট মডেলটো হৈছিল এইখনৰ ৰানিং আছে 22,000 প্ৰাইচটো 55 আহিব আচ্ছা 55 আহিব নেক্সট আকৌ এখন সেম আৰু এখন জিক্সাৰ আছে 2024 গাড়ী হয় ৰাইট কানেক্ট এডিশ্যন টপ মডেল 18,000 চলা প্ৰাইচটো আছে 99,000 ওকে নেক্সট আপোনাৰ আছে এইটো SP 125 হয় হণ্ডা আপোনাৰ 2023 আগষ্ট মাহৰ গাড়ী 13,000 চলা প্ৰাইচটো হ'ব 65,000 আচ্ছা নেক্সট কক নেক্সট আছে পালচাৰ 125 2022 মডেলৰ হয় প্ৰাইচটো আছে 57,000 ওকে আপাচি কক আপাচি আপোনাৰ 162V আপোনাৰ 2024 হয় মাৰ্চ মাহৰ 9,000 ৰানিং আছে প্ৰাইচটো আছে 1,18,000 আচ্ছা 1,18,000 টকাত পাই আছে এভেঞ্জাৰ কক এভেঞ্জাৰ 160 2019 মডেল ছেপ্টেম্বৰ মাহৰ প্ৰাইচ আছে 40,000 হয় সুপাৰ স্প্লেণ্ডাৰ BS4 বহুতে বিচাৰে মাত্ৰ 10,000 চলিছে 2019 অক্টোবৰ মাহৰ গাড়ী হয় প্ৰাইচটো দি দিম 45,000 পাই যাব আচ্ছা আৰু এখন আছে 125 এইখন আপোনাৰ 2024 মডেল হয় মাৰ্চ মাহৰ ৰানিং আছে 13,000 প্ৰাইচটো আছে 75 ওকে নেক্সট কক দাদা হণ্ডা চাইন আপোনাৰ 2019 মডেল প্ৰাইচটো আছে 43,000 ওকে হৰ্নেট আৰু এখন চাব পাৰে 2018 মডেল প্ৰাইচ আছে 42,000 ওকে 2019 মডেল আৰু এইখনৰ প্ৰাইচটো হ'ব 62,000 23,000 চলিছে আচ্ছা 20 মাত্ৰ 23,000 চলা 62,000 আপোনালোকে পাই আছে নেক্সট গ্লেমাৰ আছে BS6 2021 আগষ্ট মাহৰ গাড়ী হয় আৰু ইয়াৰ প্ৰাইচটো হ'ব 48,000 ওকে পালচাৰ 150 আছে আপোনাৰ 2019 মডেল হয় জুন মাহৰ BS4 36,000 চলা প্ৰাইচটো আছে 52,000 আচ্ছা নেক্সট কক জিক্সাৰ আৰু এখন 24 মডেল 7,900 ৰানিং আছে আচ্ছা আৰু এইখনৰ প্ৰাইচটো আহিব 95,000 ওকে নেক্সট পালচাৰ 180 আছে আপোনাৰ ফুল ভাইজাৰ 220 যিটো মডেল সেইটো মডেল 14,000 কিলোমিটাৰ ৰানিং আছে আৰু ইয়াৰ প্ৰাইচটো আহিব 57,000 ওকে R15 এখন S মডেল হয় 2022 ফেব্ৰুৱাৰী মাহৰ গাড়ী আচ্ছা ইয়াৰ প্ৰাইচটো আহিব 1,15,000 ওকে নেক্সট আপোনাৰ এইখন আছে লিভো হণ্ডা লিভো 17 মে মাহৰ গাড়ী BS4 আচ্ছা 20,000 ৰানিং আছে এইটো মডেলত চেল্ফ এলয় ডিছ ব্ৰেক গোটেই পায় গাড়ীখন মোটামুটি নতুনত লাখ টকা পৰিয়ে যায় 39,000 আহিব 39,000 ওকে নেক্সট আপাচি কক এখন TVS আপাচি 164V 19 মডেল BS4 আপোনাৰ এপ্ৰিল মাহৰ গাড়ী হয় 34,000 ৰানিং আছে প্ৰাইচটো আছে 62,000 আচ্ছা মাত্ৰ 62,000ত আপোনালোকে এখন আপাচি পাই আছে এখন ডমিনৰ আপোনাৰ 2021 ডিচেম্বৰ মাহৰ গাড়ী হয় আৰু এইখনৰ প্ৰাইচটো হ'ব 1,55,000 আচ্ছা 155ত ডমিনাৰ 400 পাই আছে আপোনালোকে চাওক নেক্সট আৰু এখন ডমিনাৰ 400 2021 ডিচেম্বৰ মাহৰ গাড়ী আচ্ছা আৰু এইখনৰ প্ৰাইচটো আহিব 1,52,000 আচ্ছা ওইখন 150 2021 জানুৱাৰী মাহৰ গাড়ী সৰি জানুৱাৰী আচ্ছা নেক্সট কক ডমিনৰ 250
আপোনাৰ 2022 মডেল হয় প্ৰাইচটো হ'ব 1,19,000 ইয়াতে ইণ্ডিকেটৰ চিণ্ডিকেটৰ যি নাই এইবিলাক আমি গোটেই এইবোৰ ইনষ্টল কৰাই দিব আচ্ছা নেক্সট কওক নেক্সট BS4 হয় 2019 ডমিনৰ 400 প্ৰাইচটো হ'ব 85,000 আচ্ছা 85,000 পাব হয় নেক্সট এখন আছে আপোনাৰ N160 2022 নৱেম্বৰ লাষ্টৰ গাড়ী হয় ৰানিং একেবাৰে কম 7,000 প্ৰাইচটো আছে 80,000 হলে দি দিম আচ্ছা 80,000 ত দি আছে N160 নেক্সট ডমিনৰ 400 আৰু এখন 2017 মডেল 78,000 আহিব 78,000 ডমিনাৰ 400 পাই আছে ব্লেক কালাৰত নেক্সট আপোনাৰ Xpulse 4V200 2023 মডেল প্ৰাইচটো আছে 99,000 আচ্ছা 99,000 ত Xpulse পাই আছে নেক্সট কক আৰু ইয়াতে মই আৰু এটা কথা মাজতে মনত পৰে কৈ দিলোঁ আপোনালোকে যিকোনো গাড়ী চাব আহিলে ভিডিঅ' চাইহে প্ৰথমতে আহি আমাক ভিডিঅ'ৰ কথা ক'ব কাৰণ ভিডিঅ'ৰ কথা যদি নকয় আমাৰ দামবোৰ আমি অলপ আস্কিংটো অলপ বেছিকৈ থাকে তেতিয়া সেইটো প্ৰাইচ পোৱা যাব তেতিয়া আপোনালোকৰ কি হ'ব মিছআণ্ডাৰষ্টেণ্ডিং হৈ যাব যে ভিডিঅ'ত এটা কয় আৰু আহিলে দাম এটা কয় তো যেতিয়া ভিডিঅ'টোৰ কথাটো ক'ব তেতিয়া ভিডিঅ' প্ৰাইচতে পাব ওকে ভিডিঅ'ত মানে দিব পৰা প্ৰাইচটো ডাইৰেক্ট কৈ দিছে হয় সেইটো ওকে নেক্সট তো এইটো এখন KTM এডভেঞ্চাৰ 250 আপোনাৰ 2021 ফেব্ৰুৱাৰী মাহৰ গাড়ী হয় 28,000 ৰানিং আছে আৰু ইয়াৰ প্ৰাইচটো আছে 1,59,000 আচ্ছা 159,000 ত পাই আছে এইখন কিমান বছৰ ফাইনেন্স হ'ব দাদা হয়তো 3 বছৰ হৈ যাব 3 বছৰমান হৈ যাব নেক্সট কক নেক্সট এখন 20 ফেব্ৰুৱাৰীৰ হয় 390 এডভেঞ্চাৰ আচ্ছা আৰু এইখনৰ প্ৰাইচটো আহিব 1,88,000 আচ্ছা 188 ত আপোনালোকে এডভেঞ্চাৰ কৰিয়ে যায় নতুন ল'ব গ'লে তো আপোনালোকে 1,88,000 ত দি আছে আচ্ছা নেক্সট বুলেট কক এইখন বুলেট আপোনাৰ সিগনেল মডেল 2020 মডেল হয় প্ৰাইচটো হ'ব 1,15,000 1,15,000 আচ্ছা 1,15,000 পাই আছে আৰু এখন আছে কক এখন মেটিঅৰ 350 চাব পাৰে ধুনীয়া কালাৰ বহুত 2022 ৰে মডেল হয় আচ্ছা মেটিঅৰৰ প্ৰাইচটো সেমে ৰাখিছো 1,45,000 আচ্ছা 145 ত পাই যাব গাড়ী যেতিয়া ৱাছ কৰি দিব গেটাপত আহি যাব অলপ ধুলিবাৰি লাগি আছে দাদা কৈছে ভিডিঅ'ৰ আৰম্ভণিতে নেক্সট আৰু এখন আছে দাদা এখন 2019 হয় ওকে BS4 ক্লাছিক 50 আফটাৰ মাৰ্কেট এলয় লগোৱা আছে স্পক থাকে ইয়াত আৰু এইখনৰ মিটাৰটো চলিছে 35,000 প্ৰাইচটো আছে 1,05,000 নেক্সট ক্লাছিক 50 যদি কাপক মানে কমত বিচাৰে 75,000 আহিব 16 মডেল 34,000 ৰানিং ওকে আৰু এখন আছে এখন বুলেট 50 ইলেক্ট্ৰা 2019 BS4 12,000 চলিছে মাত্ৰ এনে এইখন গাড়ীৰ প্ৰাইচ মাৰ্কেটত 80-85 পাই যায় 90 মান ভিতৰত পাই যায় এইখনৰ প্ৰাইচটো মই ৰাখিছো 1,05,000 কাৰণ গাড়ীখন ফিজিক্যাল যেতিয়া আপোনালোকে চাব গৈ পাব একদম শ্ব'ৰুমৰ পৰা ওলোৱা নিচিনা হৈ আছে গাড়ীখন আচ্ছা এতিয়া হয়তো অলপ ধুলি হৈ আছে আৰু ৰানিংও বহুত কম 12,000 কোৱালিটি ভাল দামো ভাল ওকে ধুনীয়া কোৱালিটি আৰু আচ্ছা নেক্সট কক নেক্সট এখন ৰয়েল এনফিল্ডৰ থান্ডাৰবাৰ্ড 350X 2019 মডেল প্ৰাইচটো আছে 85 ওকে পালসার কক 200 পালসার 200 2019 এর মডেল BS4 প্রাইসটো আছে 78,000 ত NS পাই আছে হিমালয়ান স্ক্রেম 411 2022 মডেলৰ হয় প্রাইসটো আছে 1,55,000 আচ্ছা 155 ত পাই আছে আৰু এখন আছে কক হিমালয়ান BS4 2018-19 মানৰ হ'ব আচ্ছা 18 হয় ইয়াৰ প্রাইসটো আছে 1,24,000 ওকে নেক্সট RC 390 BS4 2019 মডেল হয় 19 মডেল প্রাইস আছে 1,45,000 আচ্ছা 145 পাই আছে RS সব RS আছে 2022 মডেলৰ হয় এইখন এটা চাব পাৰে এটা সৰু এই মই দেখাই দিছো দেই মই এইটো ফাটা আছে হা ওকে তো এই সময় নাপাও মই লগোৱা কাৰণে ইমান ফোন মানে গাড়ী মেনেজ কৰা অলপ অসুবিধা হয় যদি লাগে লগাই দিম আৰু যদি আপোনালোকে লগাই ল'ব বিচাৰে পইচাটো মাইনাস কৰি দিম এই গাড়ীখনৰ প্ৰাইচটো দাম কম ৰাখিছো 1,09,000 1,09,000 টকাতে পাই আছে ফাইনেন্স হ'ব দাদা হৈ যাব আচ্ছা 30 মান দিলে হৈ যাব ওকে হোয়াইট কালার সেম এখন 22 মডেলৰ হয় এখনৰ প্ৰাইসটো আছে 1,15,000 1,15,000 আচ্ছা নেক্সট কো নেক্সট এখন স্মার্ট প্লেন হাসবার্না হয় 2021 এর মডেল হয় আর ইয়াৰ প্ৰাইসটো আছে 1,25,000 ওকে FZ 250 BS6 যদি কোনোবা বিচাৰি আছে 2022 মডেলৰ হয় ব্লু কালার প্রাইস আছে ইয়াৰ 95,000 MT15 2021 এর মডেল হয় প্রাইসটো আছে 1,12,000 1,12,000 আচ্ছা নেক্সট বুলেট নেক্সট 18 মডেলৰ ডিসেম্বৰৰ হয় 22,000 চলা ওকে আপোনাৰ গান মেটেল কালাৰৰ ডিমান্ড অলপ বেছি থাকে ক্লাসিকত আৰু ইয়াৰ প্ৰাইসটো হ'ব আপোনাৰ 1,00,000 টকা 1,00,000 টকাত পাব ফাইনেন্স হ'ব এইখন হৈ যাব ফাইনেন্স হৈ যাব ওকে নেক্সট স্কুটিৰ কালেকশন আপোনালোকে চাব পাৰে এইচ মটৰছত কিমানখিনি আছে চাওক কক দাদা স্কুটি এক্টিভা 5G পৰা ষ্টাৰ্ট কৰিছো 2018 এর মডেল হয় প্ৰাইসটো আছে 43,000 43,000 ত এক্টিভা আপোনালোকে 5G পাই আছে কিমান ক'লে 21 এর মডেল নহয় 18 ৰ আচ্ছা 2018 মডেল ওকে নেক্সট এখন আছে এক্টিভা 125 হয় আপোনাৰ এখনো 60 হেভি আহিব 2023 মডেল ওকে আৰু এখন আছে নেক্সট এখন ডিও আছে 2023 মডেলৰ হয় ইয়াৰ প্ৰাইসটো আছে 62,000 আচ্ছা
আৰু আছে এক্টিভা 6G 2020 BS6 মডেল হয় এইখনৰ প্ৰাইচটো আছে আপোনাৰ 54,000 ওকে নেক্সট কওক সুজুকি এভেনিছ 2023 মডেল মেট ব্লেক কালাৰ হয় প্ৰাইচ 65,000 ওকে গ্ৰাজিয়া BS6 2021 হয় এইখনৰ প্ৰাইচ 52,000 52,000 গ্ৰাজিয়া BS6 পাই আছে চাওক এইখন ফাইনেন্স হ'ব নেকি দাদা কোনোবাই কৰিব বিচাৰে 15-20 দিলে হয় আচ্ছা নেক্সট কওক নেক্সট 24 মডেল এন্ট্ৰক আপোনাৰ সুপাৰ স্কোড হয় হয় প্ৰাইচটো আছে 72,000 ওকে BS4 হয় এক্টিভা 5G 2019 হয় প্ৰাইচটো 45,000 আহিব ওকে কওক 24 মডেল জুপিটাৰ মাত্ৰ 2000 ৰানিং হৈছে হয় এইখন ল'ব পাৰে নতুনত আছে গাড়ীখন 40ও কম ওকে ইয়াৰ প্ৰাইচটো হ'ব আপোনাৰ 69,500 আচ্ছা 69,500 পাই আছে নেক্সট কওক এক্টিভা আপোনাৰ 125 2018 BS4 মডেল হয় প্ৰাইচটো আছে 40,000 আচ্ছা 40,000 পাই যাব 2024 এন্ট্ৰক আপোনাৰ 8,000 ৰানিং আছে হয় আৰু এইখনৰ প্ৰাইচটো আছে 73,000 আৰু এখন আছে এন্ট্ৰক XT টপ মডেল 2023 মডেল গাড়ী হয় 67,000 আহিব 67,000 ফাইনেন্স হ'ব এইবিলাক দাদা এপ্ৰিলে SXR 160 হয় চাব পাৰে যদি কোনোবাই এবাৰ মানে এখন 23 মাৰ্চ মাহৰ গাড়ী হয় এবাৰ হিন্দীটো কৈ দিছোঁ মেঘালয় কাষ্টমাৰ বহুতে বিচাৰে তো अगर कोई देख रहा है जिसको आसामीज समझ में नहीं आता है अच्छा तो ज़्यादातर क्योंकि ये गाड़ी हिल्स में चलता है तो इसका एप्रिल SXR 160 आप लोगों को मालूम है नया में ऑलमोस्ट 1,70,000 प्लस है तो इसको सिर्फ 75 में दे रहा हूँ 23 का मॉडल है 26,000 चला हुआ है ओके 26,000 चला हुआ है तो ये अगर कोई चाहता है तो ले सकता है आप लोग एच मोटर से नेक्स्ट को एंट्रक XT मॉडल और এখন 23 মডেল হয় আর এইখনৰ প্ৰাইসটো আহিব 65,000 ওকে জুপিটার 22 মডেল BS6 গাড়ী হয় এইখনৰ প্ৰাইসটো আছে 55,000 আচ্ছা নেক্সট ডিও আছে আপোনাৰ BS6 2021 ৰ প্ৰাইসটো 52,000 ওকে নেক্সট আপোনাৰ এক্টিভা সরি জুপিটার আছে 24 ৰ মডেল হ'ব আৰু ইয়াৰ প্ৰাইসটো আছে আপোনাৰ 65,000 আচ্ছা নেক্সট কওক প্লিজাৰ আছে 2019 ৰ মডেল আৰু এইখনৰ প্ৰাইসটো মই ৰাখিছো 35,000 ওকে তো গাইজ দাদাৰ সৈতে মিলি পেলাই ইয়াতে যিখিনি ষ্টক আছে গোটেইখিনি আপডেট দিবলৈ চেষ্টা কৰিলোঁ বহুতখিনি অসংখ্য বাইক আছে যাক যি বাইক লাগে দাদা ইয়াৰ উপৰিও গাড়ীটো আহি থাকে গৈ থাকে আৰু মই ক'ব বিচাৰোঁ যিহেতু জেটি হোম বকৰ এওঁৰ চেনেলটোত 4 হুইলাৰো বহুত বনাই ভিডিঅ' হয় মোৰ তাত 4 হুইলাৰো থাকে কিন্তু মই এইবোৰ ভিডিঅ' তেনেকৈ বনোৱা যায় কম থাকে 8-10খন মোৰ তাত গাড়ী থাকে আচ্ছা 4 হুইলাৰৰ যদি কিবা ইনকুৱাৰী থাকে আপোনালোকে ফোন কৰিব পাৰে আচ্ছা খুব ধুনীয়া কথা কৈছে যদি 4 হুইলাৰ বিচাৰে আপোনালোকে ইনকুৱাৰী কৰিব পাৰে আৰু যদি আপোনাৰ হাতত বাইক এখন আছে বেলে এক্সচেঞ্জ কৰি 4 হুইলাৰ এখন লওঁ দাদাৰ পৰাই ল'ব পাৰিব কোনো চিন্তাৰ শংকা নাই গতিকে ধন্যবাদ গাইজ ভিডিঅ'টো চোৱাৰ বাবে লগ পাম নতুন এটা ভিডিঅ'তে নতুন এডোখৰ ঠাইত জয় আয়ক